নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আজি মই আপোনালোকক দেখুৱাম কাটা নিমকি বনোৱা আৰু বৰা পিঠা বনোৱা। মই আজি বনাম মানে আমাৰ ঘৰত। এতিয়া চাওকচোন কেনেকৈ বনায় কাটা নিমকি আৰু বৰা পিঠা সৰুকৈ কেনেকৈ বনায় ইমান নাজানো বনাবলৈ, হ'লেও দেখাবলৈ চেষ্টা কৰিম। চাওকচোন মোৰ ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ আহক। এয়া কাটা নিমকি বনাবৰ কাৰণে মই ময়দা লৈছোঁ। ময়দা ল'লোঁ। এয়া তাতে অলপ কালজিৰা দিছোঁ। জোখ অনুসাৰে কালজিৰা অকণমান দিব। তাৰপিছত বেকিং পাউডাৰ অকণমান দিব লাগিব। জোখ অনুসাৰে বেকিং অকণ দিব। তাৰপিছত নিমখ অলপ দিব। নিমখ অলপ দিব। নিমখ দি পেলাই ভালকৈ মিশ্ৰণ কৰি ল'ব। এয়া নিমখ দিছোঁ। জোখ অনুসাৰে নিমখ অকণ দিব। তাৰপিছত ভালকৈ মিশ্ৰণ কৰিব লাগিব। আৰু মিঠাতেল দিয়া নাই, মই ৰিফাইন দিছোঁ। আপোনালোকে মিঠাতেলো দিব পাৰে। মই সৰিয়হৰ তেল দিয়া নাই, ৰিফাইন অকণ দি পেলাই সানিম। ইয়াক কম হোৱাৰ কাৰণে মই আৰু অলপ ল'লোঁ ময়দা। তাতে ইয়াৰ ৰিফাইন লৈছোঁ। ৰিফাইন লৈ পেলাই সানিম। গোটেইখিনি মিশ্ৰণ কৰি দিম। এয়া ভালকৈ মিশ্ৰণ কৰি ল'ম। এনেকৈ মিশ্ৰণ কৰিলোঁ। ধুনীয়াকৈ মিশ্ৰণ কৰি ল'ব। মিশ্ৰণ কৰাৰ পিছত আপোনালোকে পানী অলপ দিব। এয়া পানী লৈছোঁ। পানী লোৱাৰ পিছত আপোনালোকে ভালকৈ সানি ল'ব। অলপ কোমলকৈ সানিব। এনেকৈ অলপ কোমলকৈ সানিব। তেতিয়া মানে ভাল হ'ব, কোমল হ'ব নিমকিকেইটা। এনেকৈ সানি লৈছোঁ। এনেকৈ সানিব। সানি পৰা লাডু কৰি দিছোঁ। এনেকৈ লাডু কৰি বেলিম। সকলোৱেতো জানেই কাটা নিমকি চাগে বনাই, তথাপিও মই বনোৱা এবাৰ দেখালোঁ। কেনেকুৱা হয় আপোনালোকে বাৰু এবাৰ চাবচোন। এয়া বৰা পিঠাৰ কাৰণে ৰেডি কৰি লৈছোঁ। ইয়াত দিছোঁ ভাতৰ চাউলৰ গুড়ি আৰু বৰা চাউলৰ গুড়ি আৰু মিঠৈ দিছোঁ, নাৰিকলো দিছোঁ আৰু বেকিং পাউডাৰ অলপো দি দিছোঁ যাতে ফুলে। তাৰপিছত ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এয়া পুৰিলোঁ। এয়া পিঠা হৈছে, মই এতিয়া খাম। এয়া বায়ে বনাই আছে। এইটো আমাৰ কেমেৰামেন দেই, মোক ভিডিঅ' কৰাত সহায় কৰে, কেমেৰা কৰে। এয়া এতিয়া লাডু কৰি ল'লোঁ। এয়া এতিয়া বেলিম। অলপ ময়দা লগাই লগাই বেলিম, নহ'লে ধৰি যাব। এয়া বেলা হৈ গ'ল। এতিয়া কাট কৰি দিম। মই ভালকৈ কাটিব নাজানো দেই, হ'লেও দেখাইছোঁ আৰু। এয়া হৈ গ'ল। এয়া বনাই হৈ গ'ল বৰপিঠা। এয়া বৰপিঠা আৰু এয়া কাটা নিমকিও হৈ গ'ল। এয়া কাটা নিমকি। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। কেনেকুৱা লাগিলে জনাব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।